নমস্কাৰ মই ৰাজশ্ৰী আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট টেক বিজেপি নেতৃত্বাধীন চৰকাৰখন শাসনলৈ অহাৰ পাছত দেশৰ কলা আইনসমূহ অপপ্ৰয়োগৰ ব্যাপক অভিযোগ উত্থাপন হৈ আছে চৰকাৰখনক সমালোচনা কৰা গণতান্ত্ৰিক ব্যক্তিসকলৰ ওপৰত এই আইনসমূহ জাপি দি ভয়ভীতি প্ৰদৰ্শনেৰে মুখ বন্ধ কৰিবলৈ চেষ্টা চলাই অহাৰ অভিযোগ আছে কিন্তু এই দেশদ্ৰোহ আইনসমূহৰ বিৰুদ্ধে এইবাৰ মুকলিকৈ মত প্ৰকাশ কৰিছে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ ৰোহিণ্টন নৰিমনে ন্যায়াধীশগৰাকীয়ে কয় যে UAPA আৰু দেশদ্ৰোহ আইন বাতিল কৰিব লাগে যাতে মানুহে মুক্তভাৱে উশাহ ল'ব পাৰে এই দমনমূলক আইনবোৰে বাক স্বাধীনতাৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাইছে যদি সাংবাদিককে ধৰি আপোনাক এই আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হয় মানুহে তেওঁলোকৰ মনৰ কথা ক'ব নোৱাৰিব উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰোহিণ্টন নৰিমনে যোৱা দেওবাৰে কৈছিল যে উচ্চতম ন্যায়ালয়ৰ দেশদ্ৰোহ আইন আৰু বেআইনী কাৰ্যকলাপ আইন বাতিল কৰিব লাগে যাতে দেশৰ জনসাধাৰণে মুকলিকৈ উশাহ ল'ব পাৰে ন্যায়াধীশ ৰোহিণ্টন নৰিমনে আৰু কয় যে মই উচ্চতম ন্যায়ালয়ক বিষয়টো চৰকাৰলৈ ঘূৰাই নিদিবলৈ অনুৰোধ জনাইছোঁ চৰকাৰ আহিব আৰু যাব আৰু আইনবোৰ সংশোধন বা বাতিল কৰাটো চৰকাৰৰ বাবে নহয় গোচৰটো উচ্চতম ন্যায়ালয় আৰু ন্যায়ালয়ৰ সন্মুখত আহিছে ইয়াৰ ক্ষমতা ব্যৱহাৰ কৰি ধাৰা 124A আৰু UAPAৰ উলংঘনৰ ব্যৱস্থা বাতিল কৰিব লাগে যাতে দেশৰ নাগৰিকসকলে অধিক মুক্তভাৱে উশাহ ল'ব পাৰে প্ৰাক্তন ন্যায়াধীশগৰাকীয়ে আৰু কয় যে এনে কৰাৰ পাছত ভাৰতে বিশ্ব প্ৰেছ স্বাধীনতা সূচকত 180ৰ ভিতৰত 142তম স্থানলৈ পৰ্যবেক্ষিত হ'ব তেওঁ কয় যে দেশদ্ৰোহ আইন এক ঔপনিৱেশিক আইন আৰু ভাৰতীয়সকলক বিশেষকৈ স্বাধীনতা সংগ্ৰামীসকলক দমন কৰিবলৈ ইয়াক অনা হৈছিল কিন্তু আজিও ইয়াৰ অপব্যৱহাৰ চলি আছে ন্যায়াধীশ নৰিমনে স্বৰ্গীয় বিশ্বনাথ পাচায়তৰ 109তম জন্মজয়ন্তী উপলক্ষে আয়োজিত এক অনুষ্ঠানত ভাষণ দি সেই ভাষণত তেওঁ এই বছৰৰ নবেল শান্তি বঁটাৰ কথাও উল্লেখ কৰে যিটো ফিলিপাইনছৰ মাৰিয়া ৰেছা আৰু ৰাছিয়াৰ ডামিত্ৰী মুৰাটভ নামৰ দুজন সাংবাদিকক বাক আৰু মত প্ৰকাশৰ স্বাধীনতাৰ দিশত কাম কৰি যোৱাৰ বাবে দিয়া হৈছে বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ হোৱাৰ সত্ত্বেও ভাৰত বিশ্ব সংবাদ মাধ্যমৰ স্বাধীনতাৰ ৰেংকিঙত আবদ্ধ হৈ আছে ন্যায়াধীশ নৰিমনে স্পষ্টভাৱে কয় যে এই পুৰণি আৰু দমনমূলক আইনৰ বাবেই এনে হৈছে বাৰ এণ্ড বেঞ্চৰ মতে তেওঁ কৈছিল দেশদ্ৰোহৰ ব্যৱস্থা খচৰাত আছিল আইনত নহয় পিছত ইয়াক চিনাক্ত কৰা হৈছিল আৰু পুনৰ খচৰা প্ৰস্তুত কৰা হৈছিল ইয়াৰ কথাবোৰো অস্পষ্ট আছিল তেওঁ কৈছিল যে UAPAৰ ইতিহাস চীন আৰু পাকিস্তানৰ সৈতে ভাৰতৰ যুদ্ধৰ পৰা পোৱা যায় চীন আৰু পাকিস্তানৰ সৈতে আমাৰ যুদ্ধ হৈছিল তাৰ পাছত আমি কঠোৰ আইন বেআইনী কাৰ্যকলাপ আইন প্ৰৱৰ্তন কৰিছিলোঁ UAPA হৈছে এক কঠোৰ কাৰ্য কিয়নো ইয়াৰ কোনো আগতীয়া জামিন বা নিম্নতম 5 বছৰৰ কাৰাদণ্ড নাই আইনখনে বাক স্বাধীনতাৰ ওপৰত অতি বেয়াকৈ প্ৰভাৱ পেলাইছে যদি এই আইনৰ অধীনত সাংবাদিককে ধৰি বহু লোকক গ্ৰেপ্তাৰ কৰিছে তেনেহ'লে মানুহে তেওঁলোকৰ মনৰ কথা ক'ব নোৱাৰিব আৰু ইয়াৰ লগতে আজিৰ দ্য ক্ৰছ কাৰেণ্ট টেকৰ পৰা মই ৰাজশ্ৰী বিদায় লৈছোঁ চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট